আপোনাৰ কানত সৰু সৰু কলা দাগ পৰিছে নেকি? পৰিছে, তেতিয়াহ'লে ইয়াকে কয় আপোনাৰ পিগমেণ্টেশ্যন। আপোনাৰ কলা দাগটো কেনেবাকৈ বহলি গৈছে নেকি? গৈছে, তেতিয়াহ'লে ইয়াকে কয় হাইপাৰ পিগমেণ্টেশ্যন। আপোনাৰ এই কলা দাগটো কেনেবাকৈ ভিতৰৰ তৰপ পাইছেগৈ নেকি? ইয়াকে কয় মেলাজমা। যদি আপুনি এই সমস্যাটোত ভুগি আছে, তেতিয়াহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে বহুত ইম্পৰ্টেণ্ট। নমস্কাৰ, মই মোৰ চেনেল জিমিসকললৈ আপোনালোকক স্বাগতম জনাইছোঁ। কেনে আছে আপোনালোক? মই ভাবোঁ আপোনালোক সকলো সুস্থ আছে, ভালে আছে। আজি আমি কথা পাতিম পিগমেণ্টেশ্যন, হাইপাৰ পিগমেণ্টেশ্যন, মেলাজমাৰ ওপৰত। আমি আমাৰ স্কিনত পিগমেণ্টেশ্যন, মেলাজমা কি কি কাৰণত হয় আৰু ইয়াৰ পৰা হাত সাৰিবলৈ আমি কি কি টিপছ অৱলম্বন কৰিব লাগিব। সকলো সমস্যাৰে কিছুমান ৰিজন থাকে। ইয়াৰ এই মূল ইম্পৰ্টেণ্ট আৰু কমন ৰিজনটো হৈছে ছান ডেমেজ। আমি ৰ'দত বাহিৰত গ'লে আমি যদি ছান প্ৰটেকশ্যন নলওঁ, ছানস্ক্ৰীন নলওঁ, তেতিয়াহ'লে আমাৰ শৰীৰত, আমাৰ স্কিনত দাগ পৰাটো আমাৰ নিশ্চিত। হৰমন, গৰ্ভ অৱস্থা বা প্ৰেগনেঞ্চিৰ পিছত গৰ্ভনিৰোধক ঔষধ খালে আমাৰ হৰমন ইমবেলেঞ্চ হৈ পৰে, তেতিয়াও আমাৰ শৰীৰত দাগ দেখা পায়। আমি অধিক মানসিক চাপ, দুঃচিন্তা আমাৰ শৰীৰত ইষ্ট্ৰজেন হৰমন বৃদ্ধি কৰে, তাৰ ফলতো আমাৰ শৰীৰত দাগ দেখিবলৈ পোৱা যায়। বংশানুক্ৰমেও এই প্ৰব্লেমটো আহে। বংশানুক্ৰমত যদি আপোনালোকৰ ফেমিলিত যদি কাৰোবাৰ আছে, তেতিয়াহ'লে আপোনাৰ হোৱাটো নিশ্চিত, মানে আপোনাৰ হোৱাটো চান্স থাকে। মেলাজমা বেছিভাগ আমাৰ হাই পইণ্টবিলাকত দেখা পায়, যেনে কপাল, নাক, গাল, ওপৰ ওঠ, ঠুঁটৰিত বেছিভাগ আমাৰ দেখিবলৈ পোৱা যায়। মেলাজমা কোনো ধৰণৰ ডাঙৰ প্ৰব্লেম বা সমস্যা নহয়। ই আমাৰ হৰমনৰ লগত জড়িত হৈ থকাৰ বাবে আমাৰ স্কিনৰ পৰা আঁতৰাটো কিছু কঠিন হৈ পৰে, আপোনাৰ শৰীৰত কোনো ছাইড এফেক্ট নকৰে, ই অকল স্কিনৰ প্ৰব্লেম হৈয়ে দেখা দিব। এতিয়া আপোনাক ইয়াৰ পৰা বাচি থাকিবৰ বাবে কিছু টিপছ দিম। ইউভিৰ পৰা বাচি থাকিবলৈ হ'লে আপুনি সদায় বাহিৰত ওলালে ছানস্ক্ৰীন লগাব লাগিব, আপুনি ছাতি ব্যৱহাৰ কৰিব লাগিব, ছান প্ৰটেকশ্যন ল'ব লাগিব। নেক্সট, আপুনি সুষম আহাৰ খাব লাগিব, দৈনন্দিন পানী আপুনি 1-2 লিটাৰ খাব লাগিব, বতৰৰ ফলসমূহ খাব লাগিব, মানসিক চাপ দুঃচিন্তাৰ পৰা হাত সাৰিবৰ বাবে আপুনি ৰেগুলাৰ এক্সাৰচাইজ বা য়োগা কৰক। আপুনি খোৱাৰ আগত 2-3 টোপাল ভিটামিন চি ছিৰাম ল'ব আৰু 1 কেপচুল লৈ মিক্স কৰি স্কিনত লগাই শুই যাব। নেক্সট, আপোনাক এটা সুন্দৰ উপায় দিম। আপুনি বইল কৰি থকা পানীখিনিত 1 গ্ৰীণ টি বেগ দি দিয়ক আৰু সদায় আপুনি 1 কাপ 1 গ্ৰীণ টি খাওক। আপোনাৰ ৱেইট লছ হ'ব, তাৰ উপৰিও আপোনাক হৰমন প্ৰডিউচ কৰাত বাধা প্ৰদান কৰিব। 1 বাটিত আপুনি গ্ৰীণ টি অলপ বাকি ল'ব আৰু তাত আপুনি বেগটো জোবাই দিব, ঠাণ্ডা হ'বলৈ দিব আৰু ঠাণ্ডা হোৱাৰ পিছত আপুনি সেই বেগটো অলপ চেপি আপুনি স্কিনখনত গোটেইখনত এপ্লাই কৰি নোধোৱা নিজে শুকাবলৈ দিব। তাৰপিছত শুকোৱাৰ পিছত আপুনি চাফা পানীৰে ধুই দিব। এল'ভেৰা জেল লগাব, এল'ভেৰাডোখৰ লৈ ওপৰৰ তৰপটো কাটি সেইটো এনেকৈ লগাব, এনেকৈ সানি দিব আৰু এল'ভেৰা জেলে আপোনাৰ, এল'ভেৰা জেলত আপোনাৰ 99% পানী থাকে আৰু 1% মিনাৰেল থাকে আৰু এই মিনাৰেলে আপোনাৰ স্কিনত থকা মিনাৰেলক প্ৰডিউচ কৰাত বাধা প্ৰদান কৰিব আৰু আপোনাৰ স্কিনটো নৰ্মেল কৰি ৰাখিব। আৰু এটা টিপছ দিওঁ, আপুনি ঘৰতে বনাওক, 7-8টামান কাঠবাদাম লৈ ল'ব, আলমণ্ড বাদাম কয় যে, 7-8টামান লৈ ল'ব, তাত পানীত তিয়াই চিল্কি ল'ব আৰু বগা অংশটো আপুনি খুন্দি ল'ব, তাত 1 চামুচ মাখন দিব আৰু তাত 4-5 টোপালমান নেমু ৰস দিব আৰু সেই পেষ্টটো বনাই আপুনি 15 মিনিটমানৰ কাৰণে স্কিনত লগাই নৰ্মেল পানীয়ে ধুই দিয়ক। আপুনি দেখিব বহুতখিনি আপুনি লাভ উঠাব পাৰিছে। আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো আপোনাৰ সঁচাই ভাল লাগিলে লাইক, কমেণ্ট,
শেয়ার কৰিম। আজিলৈ নমস্কাৰ।